AIUDFৰ যোগ দিব কংগ্ৰেছৰ 505 জনক বিধায়কে অসিৰিয়া কংগ্ৰেছৰক অধিক হ'ব AIUDFৰ বিধায়কৰ সংখ্যা কংগ্ৰেছৰ কঠোৰ সমালোচনা কৰি মন্তব্য কৰিছে AIUDF প্ৰধান বদৰুদ্দিন আজমলে এক ব্লেম কিমান দিনৰ পৰা দিব আজি 15 বছৰ হৈ গ'ল একি ব্লেম কংগ্ৰেছ আমাৰ ওপৰত দি আছে মই আপোনালোকৰ মাধ্যমে আজি লাষ্ট চেলেঞ্জ কৰি আছো যি কোনো কংগ্ৰেছী মাইকা লাল যি 80 বছৰ হওক আৰু 25 বছৰ গোটেই ভাৰতবৰ্ষৰ এয়াৰপৰ্টত কোনো এটাও যদি আমাৰ দোকান দেখাই দিব পাৰে আজিলৈকে মই লাইফৰ কাৰণে পলিটিক্স কৰিম আমাৰ বিজনেছ আছে আই এম বিজনেছমেন 45 কান্ট্ৰিজ আমাৰ বিজনেছ আছে মোৰ দেন 250 আমাৰ লাভ ট্ৰেড আছে এইটোতো পুৰো পৃথিৱী জানে এইটোৰ কাৰণে কি মোদী চাহাবে কৈ পোৱা নেকি মোদী চাহাব যেতিয়ালৈকে জন্মই হোৱা নাই সেইদিনৰ পৰা মোৰ পিতাই 51ৰ পৰা আৰম্ভ কৰিছে বিজনেছ সেই টাইমটো মোদী চাহাব ক'ত আছিল নেকি জন্মই লোৱা নাই বিজেপি জন্ম হোৱা নাই এতিয়া সেইসকলে একো নাপায় যে বদৰুদ্দিন চাহাবে বিজনেছৰ খাতিৰ আমি বিজনেছ যদি কৰোঁ কোনো পাপটো না চৰকাৰ আহিছে চৰকাৰে যাক কোনো দিব পাৰে বিজনেছ যদি দিয়ে আৰু এইচব আজিকালিতো আদানী আহিছে আদানীয়ে যদি এতিয়া বিক্ৰী কৰে এতিয়া মই আমি যদি পুনৰ এটা বুক কৰোঁ দোকান আৰু কালি আমাক দি দিয়ে বোলে এইটো ছাত্ৰ কৰিছে সেইসকলে চুৰি কৰে ডাকাতি কৰে হাজাৰ হাজাৰ কোটি টকা মাৰি শেষ কৰি দিলে এতিয়া কংগ্ৰেছ পাৰ্টীৰ হেড অফিচ বনোৱাৰ পইচা নাই চবে মাৰি খাই গৈছে লুট মাৰ কৰি সেই অফিচটোৱে সেইসকলে বিক্ৰী কৰি আছে মাল্টি কৰি ডাঙৰ কি বনাব মল বনাব কিয় পইচা নাই তোমালোকৰ ছাৰ ইমান যে 15 বছৰ তোমালোকে ৰাজত্ব কৰিলা আগত মাজত 1-2 বছৰ বিজেপি AIUDF আছিল শৰদ সিনহা আছিল বাকীতো 50-60 বছৰ পৰা আপোনালোকে ৰাজত্ব কৰিছে পইচাবোৰ ক'ত গ'ল কংগ্ৰেছ ভাইসকলে হিচাপ দিয়ক চৰকাৰ শিক্ষকতা বৃত্তিৰ লগত জড়িত লোকসকলক সাৱধান মানি শিক্ষামন্ত্ৰী ৰণোজ বেগৰ স্বইচ্ছাই সাংবাদিকতা নতুবা অইন বৃত্তি ত্যাগ নকৰিলে হেৰুৱাব লাগিব চাকৰি শিক্ষকৰ বদলিৰ ক্ষেত্ৰতো গ্ৰহণ কৰা হ'ব বিশেষ সিদ্ধান্ত আকৌ শিক্ষামন্ত্ৰীৰ টাৰ্গেটত শিক্ষক চৰকাৰী শিক্ষকতাৰ লগত জড়িত ব্যক্তিক স্বইচ্ছাই সাংবাদিকতা নতুবা অইন বৃত্তি ত্যাগ কৰাৰ পুনৰ আহ্বান জনালে শিক্ষামন্ত্ৰী ডাঃ ৰণোজ বেগুৱে এটা এৰি দিবৰ কাৰণে মই মোৰ ফালৰ পৰা মই আহ্বান জনাইছোঁ আৰু একাগ্ৰতাৰে নিষ্ঠাৰে শিক্ষকতাৰ হেৰিত কাম কৰিবৰ কাৰণে মই আহ্বান জনাইছোঁ উল্লেখযোগ্য যে প্ৰথমবাৰৰ সকিয়নিৰ পাছত বহুতেই সেই নিৰ্দেশ পালন নকৰাৰ বাবে ইতিমধ্যে 2-3 জনৰ শিক্ষকৰ চাকৰি গৈছে পুনৰবাৰ বঙাইগাঁৱত শিক্ষা বিভাগৰ এক পৰ্যালোচনা বৈঠকত অংশ লৈ সেই একেখিনি কথাকেই দোহাৰিলে শিক্ষামন্ত্ৰীয়ে এই ক্ষেত্ৰত তেওঁ কয় শিক্ষক শিক্ষয়িত্ৰীসকলে সাংবাদিকতা নতুবা অইন বৃত্তিত জড়িত থকাৰ বাবে নিলম্বনেই ইয়াৰ একমাত্ৰ সমাধান সূত্ৰ নহয় প্ৰকৃততে স্বইচ্ছাই অইন বৃত্তি ত্যাগ কৰিলেহে শিক্ষকসকল সন্মানৰ পাত্ৰ হ'ব নিলম্বনটো সমস্যাটোৰ সমাধান নহয় মই সকলো এনে শিক্ষক শিক্ষয়িত্ৰীক আগবাঢ়ি আহি স্বইচ্ছাই তেওঁলোকে যদি শিক্ষকতা বৃত্তিটোত থাকিব বিচাৰিছে তেনেহ'লে অন্য যি বৃত্তি য'ত প্ৰফিট জড়িত হৈ থাকে য'ত তেওঁলোকৰ দৰমহা জড়িত হৈ আছে দুটা দৰমহা তেওঁলোকে কেনেকৈ লয় গতিকে এটা এৰি দিবৰ কাৰণে মই মোৰ ফালৰ পৰা মই আহ্বান জনাইছোঁ লগতে শিক্ষামন্ত্ৰীয়ে দৃঢ়ভাৱে ক'লে পৰিয়ালৰ সদস্যৰ নামতো একাংশই সাংবাদিকতা কৰি থকাৰ অভিযোগ থাকিলেও চৰকাৰে তেনে শিক্ষকৰ বিৰুদ্ধে ব্যৱস্থা ল'ব বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মা News18 অসম নৰ্থ ইষ্ট ছাত্ৰক প্ৰেম নিবেদন কৰি নিলম্বিত ধেমাজিৰ এজন শিক্ষক শ্ৰেণীকোঠাৰ ভিতৰতে আন ছাত্ৰ ছাত্ৰীৰ সন্মুখতে গোলাপ ফুল যাচি প্ৰেম নিবেদন কৰি চাকৰি হেৰুৱালে ছাৰে হাতত গোলাপ ফুল সন্মুখত প্ৰেমিকা মুখত লাজ লাজ হাঁহি লৈ শ্ৰেণীকোঠাৰ ভিতৰতে ছাৰৰ প্ৰেম নিবেদন যেন এখন বলিউডৰ ৰোমান্টিক ছবিৰ প্ৰেমৰ দৃশ্য শ্ৰেণীকোঠাৰ ভিতৰত আন আন ছাত্ৰ ছাত্ৰীৰ সন্মুখতেই ৰোমান্টিক চিনেমাৰ নায়কৰ দৰে প্ৰেমিকা ছাত্ৰীক গোলাপ ফুল যাচি প্ৰেম নিবেদন কৰি চাকৰিকেই হেৰুৱালে ছাৰে ধেমাজিৰ ট্ৰাক টাৰ্মিনেলস্থিত দীনদয়াল উপাধ্যায় গ্ৰামীণ কৌশল্য যোজনাৰ স্কিল ডেভেলপমেণ্ট কেন্দ্ৰৰ দৃশ্য এয়া কেন্দ্ৰীয় চৰকাৰৰ এই আঁচনিখনৰ অধীনত গ্ৰামাঞ্চলৰ নিবনুৱা যুৱক যুৱতীসকলক প্ৰশিক্ষণ দিয়া হয় স্কিল ডেভেলপমেণ্টৰ
এই কেন্দ্ৰটোত প্ৰশিক্ষণৰত এগৰাকী ছাত্ৰীৰে প্ৰেমত পৰিল কেন্দ্ৰটোৰ এগৰাকী প্ৰশিক্ষক মনোজ কুম্বাং ছাৰে চিনেমাৰ হিৰোৰ দৰে গোলাপফুল যাচি প্ৰেমিকাক প্ৰেম নিবেদন কৰাৰ সময়ত সতীৰ্থ ছাত্ৰ ছাত্ৰীৰ হাততালিৰে মুখৰিত হ'ল শ্ৰেণীকোঠা প্ৰেমিকায়ো লাজ লাজ হাঁহিৰে গ্ৰহণ কৰিলে গোলাপফুল পিছে ভাইৰেল হৈ পৰা এই দৃশ্যই লগাইছে গেনা এই দৃশ্য দেখি অৱশেষত কৰ্তৃপক্ষই চাকৰিৰ পৰাই নিলম্বন কৰিলে প্ৰশিক্ষক মনোজ কুম্বাঙক সাতদিনৰ বাবে সাময়িকভাৱে শ্ৰেণীকোঠাৰ পৰা নিলম্বিত হ'ল প্ৰেমিকা ছাত্ৰীও আৰু ইয়াৰ বেয়া পৰিণাম ভুগিলে এই দৃশ্য মোবাইলত ৰেকৰ্ড কৰা শ্ৰেণীকোঠাৰ কেইজনমান ছাত্ৰীও এটা অনাকাংক্ষিত ভুল কৰি পেলালে কিহৰ কাৰণে কেনেকৈ সেইটো এতিয়া মই বিশেষ বিৱৰণ দিব নাযাওঁ যি কি নহওক ভুল বুলি যেতিয়াই আমি গম পালোঁ লগালগ যেতিয়া আমি কমপ্লেইনটো পালোঁ লগালগ তেওঁৰ ওপৰত একশ্যন লোৱা হ'ল তেওঁক টাৰ্মিনেট কৰা হ'ল আৰু সেই গোটেই মানে সমগ্ৰ ঘটনাটো যিসকল ষ্টুডেণ্টো জড়িত আছিল যিহেতু ভিডিঅ' এটাৰ কথা ওলাইছিল সেই তেখেতলোককো আমি সাময়িকভাৱে সাতদিনৰ কাৰণে প্ৰশিক্ষণ কেন্দ্ৰৰ পৰা আঁতৰাই ৰাখিছোঁ তেখেতক আমি ফুল্লি মানে টাৰ্মিনেট কৰা হৈছে ধেমাজিৰ পৰা মন বিকাশ বৰগোহাঁই ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আৰু অতি সোনকালে ডিজিটেলাইজ হ'ব অসম বিধানসভা পেপাৰলেছ হ'ব বিধানসভাৰ কাম কাজ মুকলি হ'ব বিধানসভাৰ তথ্য সমৃদ্ধ এপ বিধায়কসকলক শিকোৱা হ'ব শিষ্টাচাৰ শিকোৱা হ'ব সদনত কথা কেনেকৈ ক'ব লাগে অহা আগষ্ট মাহত বিধায়কসকলক শিষ্টাচাৰ আৰু কঠনশৈলী সন্দৰ্ভত দুদিনীয়া প্ৰশিক্ষণ দিয়াৰ সম্ভাৱনাৰ কথা সদৰি কৰিলে বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে হয় আমি অসম বিধানসভাৰ মানে বিধায়কসকলক প্ৰশিক্ষণৰ কাৰণে এটা মানে সিদ্ধান্ত লৈ থৈ দিছোঁ আৰু মই ভাবিছিলোঁ যে দিল্লীতে লৈ গৈ কৰিম কিন্তু এতিয়া যিটো দেখিছোঁ যে আমি মানে আমাৰ নিৰীপষ্টাৰতে সেইটো আমাৰ কাৰণে সম্ভৱ হ'ব সদনত জনপ্ৰতিনিধিয়ে কি ধৰণৰ আচৰণ কৰে ৰাইজক বুজাই কোৱাৰ আৰু আৱশ্যক নাই জনপ্ৰতিনিধিক আচৰণ শিকাবলৈও এতিয়া প্ৰয়োজন হৈ পৰিছে প্ৰশিক্ষণৰ গুৱাহাটীৰ নৰ্থ ইষ্টাৰ্ণ ৰিজনেল ইনষ্টিটিউট অৱ পাৰ্লিয়ামেণ্টাৰী ষ্টাডিজত উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যৰ বিধানসভাৰ বিষয়া কৰ্মচাৰীৰ প্ৰশিক্ষণ অনুষ্ঠানত অংশ লৈ অধ্যক্ষগৰাকীয়ে এই মন্তব্য কৰে নাই নাই চব পাৰ্লিয়ামেণ্টাৰী প্ৰেক্টিছৰ বিষয়ে প্ৰচিডিউৰৰ বিষয়ে বিধায়কসকলে বহুখিনি কথা শিকিব পাৰিব যে এজন বিধায়ক হিচাপে তেওঁৰ কি কি মানে অধিকাৰ আছে মানে মানে এছেম্ব্লিত মানে বিভিন্ন বিষয়বিলাকত মানে উত্থাপন কৰাৰ কাৰণে আৰু উত্থাপন কৰাৰ প্ৰক্ৰিয়াটো কি আৰু ইয়াৰ ডিবেটবিলাকৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ তাত মানে আপোনাৰ কি কয় ইনফৰ্মেশ্যনবিলাক কেনেকুৱা ল'ব পাৰে অধ্যক্ষই লগতে কয় অতি সোনকালেই ডিজিটেলাইজ হ'ব অসম বিধানসভা সম্পূৰ্ণ পেপাৰলেছ কৰাৰ বাবে কাম কাজ চলি আছে অসম বিধানসভা মুকলি কৰা হ'ব বিধানসভাৰ সকলো তথ্য সমৃদ্ধ এপ আৰু প্ৰায় বিধানসভাবিলাকে অলৰেডি ষ্টাৰ্ট কৰিছে আমিতো অসম বিধানসভা মইতো যেতিয়াৰ পৰা স্পীকাৰ হৈছোঁ তাত লাগি আছোঁ এতিয়া অলৰেডি আমাৰ পেপাৰলেছ আধা আধি আমাৰ হৈয়ে গ'ল এতিয়া কুৱেশ্যন বিল এনি নটিচ আমাৰ অনলাইনতে হৈ যায় খিলঞ্জীয়াৰ সন্দৰ্ভত অসম বিধানসভাৰ অধ্যক্ষগৰাকীৰ মন্তব্য নহয় চোৱা খিলঞ্জীয়াটো হ'ল যিবোৰ যিকোনো ঠাইৰ যিবিলাক মানে অৰিজিনেল মানুহ এবৰিজিনেল মানুহ গতিকে সেই এবৰিজিনেল মানুহবিলাকে হ'ল সেই জাগাৰ আপোনাৰ খিলঞ্জীয়া মানুহ অসমত খিলঞ্জীয়াক দুটা নামত কোৱা হয় এটাটো হ'ল যিবিলাক চবতকৈ আগত আছিলে তেওঁলোকক ভূমিপুত্ৰ খিলঞ্জীয়া জনজাতিসকলক তেনেকুৱা ধৰণৰ কোৱা হয় বাকীখিনি খিলঞ্জীয়া মানে অসমৰ মানুহ হয় সেইটোতো ডিনাই কৰিব নোৱাৰি আজি মুখ্যমন্ত্ৰীয়ে যিটো ঘোষণা কৰিছে ইফালে বানপানী সাম কটাৰ পিছতেই বিধানসভাৰ বৰ্ষাকালীন অধিৱেশন অনুষ্ঠিত হ'ব বুলি মন্তব্য অধ্যক্ষগৰাকীয়ে ফুটবল হলৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট